গুড মৰ্ণিং অসম এতিয়া ৰাতিপুৱা তিনি বাজিছে আৰু মই তিনি বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে আজি ফেব্ৰুৱাৰী মাহৰ সোতৰ তাৰিখ আৰু ফাগুন মাহৰ চাৰি তাৰিখ বুধবাৰ আজিৰ দিনটো ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক তাৰ লগে লগে জানিলেও আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা আজি চৈধ্যশ সাতাইছ বজ কৰা আৰু ঊনৈছশ বিয়াল্লিছ সপ্তাব্দৰ ফাগুণ মাহৰ চাৰি তাৰিখ আৰু আজি ফেব্ৰুৱাৰী মাহৰ সোতৰ তাৰিখ বুধবাৰ তিথি শুক্লা ষষ্ঠী তিথি নক্ষত্ৰ অশ্বিনী নক্ষত্ৰ যোগ শুক্ৰ যোগকৰণ কৌলভকৰণ জন্মৰাশি মেঘৰাশিৰ জন্মৰাশি আজি সূৰ্য উদয় হ'ব ছয় বাজি এক মিনিটত আৰু সূৰ্যস্ত হ'ব পাঁচ বাজি তেৰ মিনিটত তেতিয়াহ'লে আহক আজিৰ দিনটো ৰাশিফল সিতান্ত আমি আৰম্ভ কৰো যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশীলৈ মেঘৰাশীৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা অৱস্থা কিছু আগৰ তুলনাত ভাল দেখিবলৈ পোৱা যাব নতুন কোনো যোগাযোগৰ ক্ষেত্ৰত যাতে আহুকাল আজি আপোনালোকৰ সৃষ্টি হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ কিছু অশান্তি হৈ পৰিব পাৰে বা কিছু বেমেজালি আহি পৰিব পাৰে বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হব নতুনকৈ কিবা বস্তু ক্ৰয় কৰাৰ ক্ষেত্ৰত অলপ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে চাকৰিয়ালসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ উখল মাখল পৰিৱেশ বিৰাজ কৰিব সত্ৰৰ পৰাক্ৰম হ্ৰাস পাব সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ সুনাম বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে পিতৃৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে নকৰিব যুটীয়াভাৱে বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ কিছু স্থান পৰিৱৰ্তন ঘটিব পাৰে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত আনন্দময় হিচাপে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলে কিন্তু অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰক ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব আৰু সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিছু আশা পূৰ্ণ হৈ পৰিব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ আগ্ৰহ ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব আৰু বন্ধুবৰ্গৰ লগত থাকোতে আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পাব দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণেও মধ্যম হিচাপে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে কিছু ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো আজি দৰকাৰ হৈ পৰিব পাৰে কাৰোবাক কথা দি আজি ৰাখিব নোৱাৰাৰ দুখত কিছু অসন্মানী হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায় সেইকাৰণে আৰু পৰাপক্ষত আজি আপোনালোকে কাৰো কথা নিদিয়াটোৱেই মংগল ইয়াৰ পিছত আহিছো আমি বিষৰাশীলৈ বিষৰাশীৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত আজিৰ দিনটোৰ শুভ দেখিবলৈ পোৱা যায় প্ৰেমতো শুভ দেখিবলৈ পোৱা যাব শৰীৰৰ প্ৰতি কিন্তু আজি আপোনালোকে অৱজ্ঞা নকৰিবৰ লগতে ঘৰৰ কোনো সদস্যৰ যাতে স্বাস্থ্যৰ অৱনতি নঘটে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব মাতৃ স্বাস্থ্য আৰোগ্য দেখিবলৈ পোৱা যায় আৰ্থিক ক্ষেত্ৰত দিনটোৰ যদিও অমান্তিক খৰচৰ মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে ঘৰত যদি কিবা শুভ কাম আপোনালোকে আজি আৰম্ভ কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে পাৰিব বা যিকোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে আজি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিবৰ ওপৰত ভৰসা কৰি আজি আপোনালোকে একো কাম কৰাটোৱে উচিত নহয় বুলি কব পৰা যায় চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো সফলভাৱে পাৰ কৰিব পাৰিব প্ৰশাসনিক বিষয়াসকলৰ কাৰণেও দিনটো অনুকূলৰ মাজেদি পাৰ কৰিব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে সফল হব পাৰিব পোহনীয়া জীৱ জন্তুৰ ঘৰত কিছু হানি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা পোহনীয়া জীৱ জন্তু দুৰ্ঘটনা পতিত হোৱাৰ ভয় দেখিবলৈ আজি পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে অলপ চাই বুজি সামাজিক ক্ষেত্ৰত কথা বতৰা কোৱাটো দৰকাৰ পিতৃ মাতৃ স্বাস্থ্যৰ কথা কবলৈ হলে অনুকূল দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছতেই ক'ব লাগিব যে ঘৰুৱা পৰিৱেশত আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি অলপ মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোতেও আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পাৰিব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বিবাহৰ কাৰণে আগভাগ লৈ আজি আপোনালোকে সন্তুষ্ট লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰি আনন্দিত অনুভৱ কৰিব পাৰিব সন্তানৰ পৰাও বিশেষ আমনি আজি আপোনালোকে নাপাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় মিছলীয়া বন্ধুৱে যাতে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব পাবলগীয়া ধন কিন্তু আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পোৱাৰ সম্ভাৱনা বহুত বেছি দেখিবলৈ পোৱা যায় ইয়াৰ পিছত আহিছো আমি মিথুন ৰাখিলৈ মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি যাতে ধন হাতৰ পৰা নেহেৰাই তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব লাগিব বিদ্যাত মধ্যম হিচাপে পাৰ হব শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ মত বিৰোধৰ সম্ভাৱনা আজি বহুত বেছি দেখিবলৈ পোৱা যাব পাৰে পৰাপক্ষত আজি আপোনালোকে ভ্ৰমণ নকৰাটোৱেই মংগল যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহলে সাৱধানতা অৱলম্বন কৰক সন্তানক লৈ আনন্দিত অনুভৱ কৰিব আৰু সন্তানৰ স্বাস্থ্যৰ আগতকৈ উন্নত হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে মানসিক অৱস্থা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ গধুৰ হৈ পৰিব পাৰে কোনো আত্মীয়ৰ পৰা আজি আপোনালোকে এটা বেয়া খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব কিন্তু সত্ৰৰ পৰা আজি আপোনালোকৰ উপকাৰত অপকাৰৰ সংখ্যা বেছি হব পাৰে পিতৃ মাতৃ স্বাস্থ্যৰ কথা কবলৈ হলে গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব নিবনুৱাসকলৰ কাৰণে আজি কিছু সমস্যা বাৰু ক্ষেত্ৰৰ লগত জড়িত আনন্দময় দিনটো পাৰ কৰিব পাৰিব ঘৰুৱা পৰিৱেশত আজি আপোনালোকে অকমান চকু ৰখাটো ভাল মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে প্ৰশাসনিক বিষয়াসকলৰ আজি অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে বা আজি আপোনালোকৰ হাতৰ পৰা অৰ্থ হেৰুওৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায় স্বাস্থ্য অনুকূল হিচাপে পাৰ হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হব বিচাৰে তেনেহলে অনুকূল দিন বুলি বা অনুকূল সময় বুলি কব পৰা যায় ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে বা ঘৰত যদি কিবা শুভ কাম কৰিব বিচাৰে তেনেহলে আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব ওচৰ চুবুৰীয়াৰ লগত থাকোতে দুই এটা কথাতে আজি আপোনালোকে তৰ্ক বিতৰ্ক বা বিদ্ৰোহৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে লগতে আজি আপোনালোকৰ খঙৰ মাত্ৰাও বৃদ্ধি পাব পাৰে আৰু ইয়াৰ ফলত নিজৰে ক্ষতিসাধন হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ দূৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যাব পাৰে কিন্তু দূৰ ভ্ৰমণ কৰাৰ ক্ষেত্ৰতো আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে

মংগল কাৰণ আজি আপোনালোকে যিকোনো কামত হাত দিলে সফল হব সঁচা কিন্তু পিছলৈ যাতে আপোনালোকে নিজেই পস্তাবলগীয়া নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব বিদ্যাত শুভ দেখিবলৈ পোৱা যাব শিক্ষাগুৰুসকলৰ মনটো কিছু আজি আপোনালোকৰ চঞ্চল হৈ পৰিব পাৰে মামলা মোকদ্যমাৰ লগত জড়িত লোকসকলে আজি সমাধান কৰিবলৈ সক্ষম হব বা আজি আপোনালোকে ঘৰতে সমাধান কৰি লবলৈ চেষ্টা কৰিলে সফল হব ভ্ৰমণ আজি আপোনালোকে কৰিব বিচাৰিলে কৰিব পাৰিব কিন্তু দূৰ ভ্ৰমণৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন নিশ্চয় কৰিবলগীয়া হব পাৰে কৰ্মক্ষেত্ৰত আজি আপোনালোকে সামাজিক ক্ষেত্ৰতো দক্ষতা আপোনালোকে সুন্দৰভাৱে দেখুৱাব পাৰিব কৰ্মক্ষেত্ৰতো পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ মাংগলিক ক্ষেত্ৰত আজি আপোনালোকে জড়িত হৈ আনন্দিত অনুভৱ কৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ভাল যুগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো পাৰ হব খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰি আপোনালোকে আনন্দিত অনুভৱ কৰিব পাৰিব সন্তানৰ পৰাও আশা আজি আপোনালোকৰ ফলপ্ৰসূ হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ লেনদেনৰ ক্ষেত্ৰত যাতে ভুল নহয় বা ভ্ৰম নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব আৰু কোনো বন্ধুৰ কৰ্মতৎপৰতাত আজি আপোনালোকে উপকৃত হৈও পৰিব পাৰে নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ হব আৰু ঘৰত আত্মীয় অহাৰ কাৰণে ঘৰুৱা পৰিৱেশ আৰু অধিক উন্নত হৈ পৰা দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলে কিন্তু আজিৰ দিনটো অলপ চাই বুজি চলাফিৰা কৰাটো দৰকাৰ আৰু আগৰ কিবা আধৰুৱা কাম যদি ৰৈ আছে যিমান পাৰে সোনকালে বা যিমান পাৰে তৎপৰ হৈ সেই কামটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰক ইয়াৰ পিছত আহিছো আমি সিংহৰাশিলৈ সিংহৰাশিৰ বন্ধু বান্ধৱীসকলৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব কাৰণ মাতৃৰ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰিব পাৰে

সেই ব্যৱসায়ত যদি আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহলেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব দাম্পত্য জীৱনৰ লগত জড়িত চিন্তাধাৰণা দেখিবলৈ পোৱা যাবৰ লগত থাকোতে আজি আপোনালোকে প্ৰতিষ্ঠিত কৰিব বিচাৰিলে সুন্দৰভাৱে ব্যৱসায় প্ৰতিষ্ঠিত কৰিব পাৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মুঠেই বেয়া বুলি কব পৰা নাযায় সন্তানৰ পৰাও আজি আপোনালোকৰ কিছু আশা পূৰ্ণ হৈ পৰিব পাৰে ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কিছু চিন্তাৰ কাৰক হৈ পৰিব পাৰে

স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ আজি আপোনালোকেও চেষ্টা কৰাটো মংগল মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে ঘৰুৱা পৰিৱেশত সিমান অসুবিধা আজি আপোনালোকে নাপাব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বিবাহৰ কথা আলোচনা কৰি চাব পাৰে বা ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে আজি মনৰ দৃঢ়তাৰ ভাৱটো বেছিকৈ বৃদ্ধি পাব যদিও সকলো কাম আজি আপোনালোকে কৰিবলৈ চেষ্টা নকৰাটোৱেই মংগল বা যিকোনো দুই এটা কাম আপোনালোকে আজি কৰিলেও সেই কামটোৰ প্ৰতি অকমান চকু ৰাখি কৰিবলৈ চেষ্টা কৰাটো মংগল বুলি কব পৰা যায় চাকৰিয়ালসকলৰ সহকৰ্মীৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ চকু ৰখাটো দৰকাৰ ইয়াৰ পিছত আহিছো আমি কন্যা ৰাশিলৈ কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ধন বেলেগক ধাৰলৈ নিদিব বা আজি আপোনালোকে কাৰো পৰা টকা ধাৰে নোলোৱাত মংগল বন্ধুবৰ্গৰ লগত থাকোতে আজি বন্ধুৰ সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হব চাকৰিয়ালসকলৰ কৰ্মক্ষেত্ৰত সমস্যাই দেখা দিব পাৰে সেইকাৰণে অলপ চকু ৰখাটো দৰকাৰ শৰীৰ আগতকৈ উন্নত হৈ পৰিব আজি আপোনালোকৰ কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত নতুনকৈ সুযোগ সুবিধা লাভ কৰিব পাৰিব পেটৰ অশান্তিত যাতে ভোগ কৰিবলগীয়া নহয় বা ভুগিবলগীয়া নহয় তাৰ প্ৰতি বিশেষ লক্ষ্য ৰাখিব লাগিব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ অলপ চেষ্টা অব্যাহত ৰখাটোৱেই আজি আপোনালোকৰ কাৰণে মংগল বুলি কব পৰা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব ঘৰুৱা পৰিৱেশৰ প্ৰতি অকমান লক্ষ্য ৰাখিব লাগিব কাৰণ কোনো লোকে আজি আপোনালোকক ঘৰুৱা পৰিৱেশত ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে এবাৰ ভালকৈ চাই বুজি লোৱাৰ পিছতহে বিয়াৰ কথা দিয়াটো উচিত পৰাপক্ষত আজি আপোনালোকে বেলেগক কথা দিয়াৰ ক্ষেত্ৰতো সতৰ্কতা অৱলম্বন কৰাটো দৰকাৰ খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি পাব আৰু আজি আপোনালোকৰ ধৰ্মীয় অনুষ্ঠানত আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে যুটীয়াভাৱে বাণিজ্য কৰা লোকসকলৰ কাৰণে সমস্যা সেইকাৰণে সেই ব্যৱসায়ত অকমান চকু ৰাখিবলৈ চেষ্টা কৰক ঠিকা কৰা লোকসকলৰ কাৰণে কিন্তু নতুন এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব ৰৈ থকা ধন সুন্দৰভাৱে ঘূৰাই পাব আজি সত্ৰৰ পৰাক্ৰম হ্ৰাস পাব যদিও একেবাৰে নিশ্চিত নহব ঘৰত যদি নতুনকৈ কিবা মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহলে আপোনালোকে সুন্দৰভাৱে পাৰিব বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে পাৰিব যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলে আজি অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰিব পাৰিব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব কাৰোবাৰ প্ৰতি আজি আপোনালোকৰ আকৰ্ষিত পৰিমাণ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ইয়াৰ পিছত আহিছোঁ আমি তোলা ৰাখিলৈ তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত খৰচৰ মাত্ৰা বৃদ্ধি পালেও আজি আপোনালোকৰ জমাৰ পৰিমাণো বৃদ্ধি পাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আয় মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব বিদ্যাত আজি আপোনালোকে ভবা ধৰণে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ বাধা আহি পৰিব পাৰে কিছু কিছু ক্ষেত্ৰত প্ৰেমত শুভ দেখিবলৈ পোৱা যাব পাৰে আৰু সন্মুখৰ ফালৰ পৰা আজি আপোনালোকৰ প্ৰেমৰ প্ৰস্তাৱো আহিব পাৰে ঘৰুৱা পৰিৱেশত অনুকূল পৰিৱেশৰ মাজেদি আজি আৰু আজি আনন্দময় কৰিব পাৰিব বন্ধুৰ লগত দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আয় মাত্ৰা বৃদ্ধি পাব সন্তানৰ কাৰণে যাতে অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি নাপায় তাৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে লক্ষ্য ৰখাটো ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে অনুষ্ঠানত আজি আপোনালোকে সংগ সুখ লাভ কৰিবলৈ সক্ষম হব খেল ধেমালি কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে কৰাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বুলি কব পৰা যায় ৰৈ থকা কাম হৈ উঠিব আজি আপোনালোকৰ অনাসে চাকৰিয়ালসকলৰ কাৰণে আজি উচ্চ পদস্থ বিষয়াৰ পৰা কথা শুনিবলগীয়া হব পাৰে সত্ৰৰ পৰাক্ৰম আগতকৈ বহুত পৰিমাণে কম হৈ পৰা দেখিবলৈ পোৱা যাব যিকেইজন সত্ৰুৱে ক্ষতি কৰিবলৈ চেষ্টা কৰিব তেওঁলোকে আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি অকমান চকু ৰাখিব কাৰণ দুইজনৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আৰ্থিক ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হব কিন্তু অবান্তিক খৰচৰ মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে আজি মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে সফলভাৱে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব আৰু লগতে আজি আপোনালোকে লেনদেনৰ ক্ষেত্ৰতো সু প্ৰভাৱ দেখিবলৈ পাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আহুকাল সৃষ্টি হৈ পৰিব পাৰে আৰু লগতে নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হব বিচাৰে তেনেহলেও সুন্দৰভাৱে গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটো হঠাৎ অৰ্থ লাভৰ সম্ভাৱনা দেখিবলৈ পাব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল পৰিৱেশৰ মাজেদি আজিৰ দিনটো অতিবাহিত কৰা দেখিবলৈ পোৱা যায় ইয়াৰ পিছত আহিছো আমি বিশ্বিক ৰাখিলৈ বিশ্বিক ৰাখিৰ বন্ধু বান্ধৱীসকলৰ নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু হতাশাৰ মাজেদি পাৰ কৰিবলগীয়া হব পাৰে আৰ্থিক ক্ষেত্ৰত কিছু ক্ষেত্ৰত আজি আপোনালোকৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে বিদ্যাত অনুকূল হিচাপে পাৰ হব বা ভবা ধৰণে আজি আপোনালোকে পাৰ কৰিব পাৰিব দিনটো শিক্ষাগুৰুসকলৰ কাৰণেও আজিৰ দিনটোৰ সফলভাৱে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ কিছু নতুন জামেলাই দেখা দিব পাৰে বা নতুন নতুন সমস্যাই দেখা দিব পাৰে কিছু ক্ষেত্ৰত মনটো আজি আপোনালোকৰ গধুৰ হৈ পৰিব পাৰে প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে শৰীৰৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব আজি শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ দূৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যায় মামলা মোকদ্যমাৰ লগত জড়িত লোকসকলৰ জয়ৰ সম্ভাৱনা দেখিবলৈ পাব পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন হোৱাৰ সম্ভাৱনা বহুত বেছি দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো হতাশাৰ মাজেদি পাৰ কৰিবলগীয়া হব পাৰে বা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ ঘৰুৱা ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে সীমাক লৈ সৰু সুৰা তৰ্ক বিতৰ্কত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ সমস্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব আজি পৰাপক্ষত যদি আপোনালোকে দিনটোত এবাৰ শিৱ মন্দিৰ যাব পাৰে তেনেহলে বহুত ভাল দেখিবলৈ পোৱা যায় ঘৰত যদি কোনো ভিখাৰী আহে সেই ভিক্ষাৰীক কোনোপধ্যে আজি আপোনালোকে খালী হাতেৰে যাবলৈ নিদিব বা ফল মূল আজি আপোনালোকে দান কৰক আৰু লগতে কিবা খোৱা বস্তু দান কৰিব পাৰে আজি ঘৰুৱা পৰিৱেশত ইমান অসুবিধাৰ সন্মুখীন আপোনালোক নহব বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ অনুকূলতাৰ মাজেৰে দিনটো অতিবাহিত কৰা দেখিবলৈ পোৱা যায় আজি ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছো আমি ধনুৰাশিলৈ ধনুৰাশিৰ ঘৰুৱা পৰিৱেশত কিছু কাম কৰিবলৈ যাওঁতে সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক ঘৰুৱা পৰিৱেশত আজি আপোনালোকে কিবা শুভ কাম কৰা বা কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত যাতে আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো দৰকাৰ ভ্ৰমণৰ কাৰণে আজিৰ দিনটোৰ উপযোগী বুলি কব পৰা যায় বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে মাটি বাৰীৰ লগত আজি মহিলাসকলৰ কাৰণে যিকোনো সেইকাৰণে পৰাপক্ষত মহিলাসকলে যোনফালে আজি আপোনালোকক পোনাই দিয়ে সেইফালে আপোনালোকে যাবলৈ চেষ্টা কৰাটো মংগল দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ শুভ হিচাপে পাৰ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ মধ্যম দেখিবলৈ পোৱা যাব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অনুকূল পৰিৱেশৰ মাজেৰে পাৰ হব দিনটো যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত খুব সাৱধানতা অৱলম্বন কৰক বা যোনসকলে ভালদৰে জানে বা যান বাহন ক্ৰয় কৰি থাকে তেওঁলোকৰ লগত আজি আপোনালোকে যোগ হৈ তাৰ পিছতহে যান বাহন ক্ৰয় কৰাটো দৰকাৰ ৰৈ থকা কাম আজি আপোনালোকৰ হবৰ কাৰণে চেষ্টা অব্যাহত ৰাখক চাকৰিয়ালসকলৰ অবান্তিক খৰচৰ মাত্ৰা যাতে বৃদ্ধি নাপায় তাৰ প্ৰতিও আজি আপোনালোকে লক্ষ্য ৰাখিব লাগিব পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত হৈ পৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে আনৰ পৰা টকা ধাৰে লবলগীয়া হব পাৰে বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হব আৰু লগতে আজি আপোনালোকৰ প্ৰেম বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যায় শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মুঠেই বেয়া বুলি ক'ব পৰা নাযায় আজি আপোনালোকৰ মনে বিচৰা ধৰণে কাম কৰিবলৈ গ'লে কিছু ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বা কাৰোবাৰ লগত আজি আপোনালোকে কথা পাতোতে কিছু আনন্দিত অনুভৱ কৰিব তথাপিও আজি আপোনালোকৰ মনৰ ভাৱ প্ৰকট কৰিবলৈ কিছু অসন্তুষ্ট অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছত আহিছো আমি মকৰৰাশিলৈ মকৰৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে শৰীৰৰ প্ৰতিও একেবাৰে অৱজ্ঞা নকৰিব কাৰণ স্বাস্থ্যৰ অৱনতি আজি আপোনালোকৰ ঘটিব পাৰে আজি যিকোনো ক্ষেত্ৰত আপোনালোকে সফলতা লাভ কৰিব পাৰিব মাত্ৰ সেই কামটো কৰাৰ আগত দুই এবাৰ ভালকৈ চাই বুজি লোৱাটো উচিত বুলি কব পৰা যায় কাৰোবাৰ ঘৰৰ পৰা কিছু মূল্যবান সম্পদ বেচিলে আজি আপোনালোকে সেই সম্পদ কয় ভুলতো নকৰিব যদি ক্ৰয় কৰে তেনেহ'লে আপোনালোকৰ কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে নহ'লে আজি আপোনালোকৰ ঘৰৰ অশান্তি বৃদ্ধি পাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব বা মজলীয়াভাৱে দিনটো পাৰ হ'ব সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আনন্দিত অনুভৱ কৰিব পাৰিব কিন্তু আজি আপোনালোকে বেলেগৰ কথাৰ মতে চলিবলৈ চেষ্টা নকৰিব শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ স্বাস্থ্য হঠাৎ দুৰ্বল পৰিব পাৰে সেইকাৰণে স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে প্ৰশাসনিক বিষয়াসকলে ব্যস্ততাৰ মাজেদি কৰিব লাগিব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত ৰাখিব লাগিব ঘৰত কোনো আত্মীয়ৰ আগমনৰ ফলত ঘৰখনত আজি এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰিব অচিনাকি ব্যক্তিয়ে যাতে আজি আপোনাক কোনো প্ৰকাৰে ক্ষতি কৰিব নোৱাৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব ইয়াৰ পিছতেই কব লাগিব যে নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো সমস্যাভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে অনুকূল হিচাপে মাতৃ স্বাস্থ্য যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ নতুন চিন্তাধাৰণা দেখিবলৈ পোৱা যাব আৰু তাৰ ফলত আজি আপোনালোকৰ লাভ বৃদ্ধি হোৱাৰো সম্ভাৱনা দেখিবলৈ পাব পাবলগীয়া ধন হয়তো আজি আপোনালোকে ঘূৰাই নাপাব পাৰে বা পোৱাৰ ধ ধ ক্ষেত আজি আপোনালোক বঞ্চিত হবলগীয়া হব পাৰে আজি নতুনকৈ ঘৰত মূল্যবান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত অৱলম্বন কৰক কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ বাধাৰ সন্মুখীন হবলগীয়া হব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে আজি ধৰ্মীয় অনুষ্ঠানত যোগদান কৰি আনন্দিত অনুভৱ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ইয়াৰ পিছত আহিছো আমি কুম্ভৰাশিলৈ কুম্ভৰাশিৰ বন্ধু বান্ধৱীসকলে ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব পাৰে ঘৰত যদি বিবাহৰ উপযুক্ত ভনী আছে তেনেহলে ভনীৰ বিবাহৰ যুগ আজি আপোনালোকৰ নামি অহা দেখিবলৈ পোৱা যাব পাৰে প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মনোযোগ দিব লাগিব শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় কৰ্মক্ষেত্ৰতো আজি আপোনালোকৰ উৎসাহ বৃদ্ধি পাব ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ সহানুভূতিতা দেখিবলৈ পোৱা যাব পাৰে আজি শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সামাজিক ক্ষেত্ৰত কথা কওঁতে অলপ সংযম হোৱাটো দৰকাৰ দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ মত বিৰোধৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে বন্ধুবৰ্গৰ লগত থাকোতে আজি বন্ধুৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা লাভ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হব যদিও আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কৰ্মতা বা কৰ্ম উৎসাহ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব সন্তানৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব আজি ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হব খেল ধেমালি কৰা লোকসকলৰ কাৰণেও অনুকূলতাৰ মাজেৰে দিনটো পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মতা বা ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দূৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যাব নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হব বিচাৰে তেনেহলেও সুন্দৰভাৱে জড়িত হব পাৰিব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত গতানুগতি হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখিলে আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশ অনুকূলতাৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পোৱা যায় যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ সফলভাৱে পাৰ কৰিব পাৰিব আৰু ব্যৱসায়ত আনৰ আজি আপোনালোকে সহায় লৈ উপকৃত লাভ কৰোৱা দেখিবলৈ পোৱা যাব পাৰে ঠিকা কৰা লোকসকলক যাতে কোনো লোকে আজি আপোনালোকক ক্ষতি কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য বিশেষকৈ ৰাখিবলৈ চেষ্টা কৰক বা কোনো লোকে যাতে আজি আপোনাক অৰ্থৰ ক্ষতি কৰিবলৈ বা অৰ্থ যাতে কোনো লোকে ক্ষতি কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ ইয়াৰ পিছত আহিছো আমি মীনৰাশিলৈ মীনৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ আগতকৈ বহুত উন্নত দেখিবলৈ পোৱা যাব পাৰে দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলে কাৰোবাৰ কথাৰ মতে আজি আপোনালোকে চলি দাম্পত্য জীৱনত কিছু অশান্তি কৰি পেলাব পাৰে বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব আৰু শিক্ষাগুৰুসকলৰ ঘৰুৱা পৰিৱেশ সুখময় হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে কোনো কথাত আজি আপোনালোক যাতে উগ্ৰ হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সফলভাৱে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে কোনো লোকে যাতে আজি আপোনাক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব আজি বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব আজি আগৰ কিবা কৰি থোৱা কামৰ সুফল লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পাব তথাপিও স্বাস্থ্যৰ প্ৰতি অকমান চকু ৰখাটো আজি আপোনালোকৰ কাৰণে মংগল বুলি কব পৰা যায় প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আনৰ পৰা আজি আপোনালোকে সহায় ললে কিছু সমস্যাত পৰাৰ হে সম্ভাৱনা দেখিবলৈ পোৱা যায় পৰাপক্ষত তৃতীয় পক্ষৰ আজি আপোনালোকে সহায় নোলোৱাত মংগল বুলি কব পৰা যায় ঘৰুৱা পৰিৱেশত ইমান অস্থিৰতা দেখিবলৈ পোৱা নাযাব আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশ কিছু অনুকূলতাই দেখিবলৈ পোৱা যাব পাৰে বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পাব পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূলতাৰ মাজেৰে পাৰ হ'ব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত চকু ৰাখিব লাগিব তেতিয়াহে লাভৱান হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো অনুকূলতাৰ মাজেৰে পাৰ হ'ব ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ যাতে তাৰ প্ৰতি লক্ষ্য ৰাখিব চাকৰিয়ালসকলৰ কাৰণে কৰ্মব্যস্ততা সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূলতাৰ মাজেৰে পাৰ কৰিব পাৰিব প্ৰেমত আজি আপোনালোকৰ অস্থিৰ হৈ পৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে কৰ্মতা লাভ কৰিব পাৰে আজি নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে ধাউতি বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ